নমস্কার প্রিয় দর্শক, আপনাদের চাই আছে অসম আদিত্য আর আজির সন্ধ্যার বাতরিলৈ আপনাদের সকলকে স্বাগতম জানাইছো। স্টুডিওত মই আইমনু। আহক বাতরির মাজলৈ আগবহাইছো প্রথমটো খবর। ডিব্রুগড়ৰ বিভিন্ন ঠাইত সোপাধরার কাল্পনিক বাতরি বিয়পি থকার মাজতে চহৰখনৰ গ্ৰেহেম বজাৰ এলেকাত ঘটিল এক ঘটনা। এগৰাকী মহিলাই এটি শিশুক অপহরণ করা দেখিছিল বুলি কয় আৰু মহিলাগৰাকীৰ কথাৰ ভিত্তিত আৰক্ষী, স্থানীয় ৰাইজ, সাংবাদিক সকলো আহিল যদিও দিন দুপৰতে ঘটা ঘটনাটোৰ কোনো তথ্য প্ৰমাণ নোলাল। শিক্ষিত চহৰ ডিব্ৰুগড়ত সোপাধৰাৰ সন্ত্ৰাসৰ উৰাবাতৰি। চহৰখনৰ গ্ৰেহেম বজাৰ এলেকাত ঘটিল এক ঘটনা। এগৰাকী মহিলাই এটি শিশুক অপহৰণ কৰা দেখিছিল বুলি মন্তব্য কৰে। মহিলাগৰাকীৰ কথাৰ ভিত্তিত আৰক্ষী, স্থানীয় ৰাইজ, সাংবাদিক সকলো আহিল যদিও দিন দুপৰতে ঘটা ঘটনাটোৰ কোনো তথ্যৰ প্ৰমাণ নোলাল। এই সন্দৰ্ভত মহিলাগৰাকীৰ মন্তব্য শুনক। এইফালে গাড়ী আহি কেনে ইয়াত থিয় হলে, ইয়াত থিয় হৈ কেনে ল'ৰাটোকে মাতিলে, ল'ৰাটো আহি হেৰি কৰিলে, গাড়ীটো উঠাই কেনে লৈ কেনে গুচি গ'ল। ইমান ডাঙৰ ল'ৰা, বেছি ডাঙৰ নাই, বেছি ডাঙৰ ল'ৰা নাই, হ্যাঁ এনেকুৱাই ল'ৰা। তাৰপিছত ল'ৰাটো চিৰা গগাই কোৱা নাই কৰা, যেনেকৈ মাতিলে এনেকৈ আহিলে, ল'ৰাটো বহি কেনে গুচি গ'ল, আগফালে বহিলে, পিছফালেও বহা নাই, বগা গাড়ী আছিল। ইফালে ৰাইজক সোপা ধৰাৰ উৰা বাতৰিত বিশ্বাস নকৰিবলৈ আহ্বান ডিব্ৰুগড় আৰক্ষীৰ। সামাজিক মাধ্যমত বিয়পি পৰা সোপা ধৰাৰ ভিডিঅ'বোৰৰ কোনো ভিত্তি নাই বুলি প্ৰকাশ কৰিছে জিলাখনৰ আৰক্ষী অধীক্ষক শ্বেতাংগ মিশ্ৰই। যদি তেনে ঘটনাৰ খবৰ পাই আইন হাতত নলয়, আৰক্ষীক জনাবলৈ আহ্বান আৰক্ষী অধীক্ষকগৰাকীৰ। ইয়াৰ বাবে পুলিচ কণ্ট্ৰল ৰুম 6026901302 নম্বৰত ফোন কৰি জনোৱাৰ আহ্বান জনাইছে শ্বেতাংগ মিশ্ৰই। बच्चा किडनैप करने वाले लोगों का गैंग घूम रहा है प्रांत में। ये जो अफवाहें हैं ये पूरी तरह से झूठी अफवाहें हैं। इस तरह की कोई भी घटना प्रांत में हुई नहीं है, तो इसीलिए मैं सभी लोगों से ये निवेदन करूंगा कि अगर आपको इस तरह की कोई भी सूचना मिलती है व्हाट्सएप पे या किसी भी तरह से, तो इमीडिएटली पुलिस को और हमारा जो पुलिस कंट्रोल रूम है उस पर सूचना दें। हम इमीडिएटली उसको वेरीफाई करके उस पर जो भी एक्शन लेना होगा लेंगे। পুলিচ কন্ট্রোল রুম কা নম্বৰ হে 6026901302। অসম আদিত্য, ডিব্ৰুগড়। আগবহাইছো পৰৱৰ্তী খবৰ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ৰক্তদান মহোৎসৱৰ লগত সংগতি ৰাখি আদিত্য ডায়াগনষ্টিক এণ্ড হস্পিটেলত আজি মেগা ব্লাড ডনেশ্যন শীৰ্ষক এখনি সজাগতা সভা আৰু ৰক্তদান শিবিৰৰ আয়োজন কৰা হয়। এই শিবিৰত প্ৰায় 30 ইউনিট ৰক্ত সংগ্ৰহ কৰা হয়। ৰক্তদান মহান দান। আপোনাৰ এটোপাল ৰক্তই কাৰোবাৰ বহুমূলীয়া জীৱন ৰক্ষা কৰিব পাৰে। দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আহ্বান অনুসৰি ৰক্তদান অমৃত মহোৎসৱৰ লগত সংগতি ৰাখি আজি ডিব্ৰুগড়ৰ আদিত্য ডায়াগনষ্টিক এণ্ড হস্পিটেলত মেগা ব্লাড ডনেশ্যন কেম্প শীৰ্ষক এটি অনুষ্ঠানৰ আয়োজন কৰে। কেইবাজনো ব্যক্তিয়ে ৰক্তদান কৰাৰ লগতে ৰক্তদান সম্পৰ্কে এখনি সজাগতা সভাও আয়োজন কৰে। অনুষ্ঠানত উপস্থিত থাকে এডিশ্যনেল ডেপুটি কমিশনার অফ হেলথ বিশ্বজিৎ ফুকন, জয়েন্ট ডাইরেক্টর অফ হেলথ ডক্টর রাজীব বৰুৱা, আদিত্য ডায়াগনষ্টিক এণ্ড হস্পিটেলৰ পৰিচালন সঞ্চালক ডক্টর নির্মল শাহেবালা, কমান্ডিং অফিসার ফিফথ মাদ্রাস রেজিমেন্টৰ কর্নেল রঞ্জিৎ সিং যাদবকে আদি কৰি ভালেকেইজন বিশিষ্ট ব্যক্তি। এই অনুষ্ঠানত ৰক্তদানৰ গুৰুত্ব সম্পৰ্কে বক্তব্য আগবঢ়ায় জয়েন্ট ডাইরেক্টর অফ হেলথ ডক্টর রাজীব বৰুৱা। ব্লাড ব্যাংক এটা চলিবলৈ হলে আমাৰ যিটো ব্লাড লাগিব সেইটো কোনো বজাৰত কিনিবলৈ নাপায়, ক'তো অৰ্ডাৰ দি আমি নাপাওঁ। গতিকে সেই বস্তুটো আমি মানুহৰ পৰাই পাব লাগিব। গতিকে আমি ব্লাড বিভিন্ন সংক্ৰান্তত আমি কালেক্ট কৰিব লাগিব, কালেক্ট কৰি ষ্ট'ৰ কৰি ৰাখিব লাগিব আৰু সেইমতে ডিষ্ট্ৰিবিউট কৰিব লাগিব। এই যে আমি ব্লাড কালেক্ট কৰোঁ সেইটো আচলতে আমাৰ ভলেণ্টৰি হ'ব লাগে। কাৰোবাৰ এটোপাল ৰক্তই কাৰোবাৰ বহুমূলীয়া জীৱন ৰক্ষা কৰিব পাৰে, এনেধৰণৰ বিভিন্ন অভিজ্ঞতাৰ ভাগ বতৰা কৰে এই অনুষ্ঠানত এছিষ্টেণ্ট ডেপুটি কমিশনাৰ অফ হেলথ বিশ্বজিৎ ফুকন দেৱে। এইটো ধৰণৰ আগবঢ়ি অহাটো বহুত বৃহৎ কাম আৰু এইটো এটা এৱেৰনেছ কৰাৰ প্ৰয়োজন আহি পৰিছে। মই বহুতেও দেখিছোঁ ব্লাড ডনেশ্যন কৰিব মানুহে নিবিচাৰে, মানে ভয় কৰে, শংকা কৰে, ভাবে যে মোৰ শৰীৰটো কিবা মানে দুৰ্বল হৈ যাম নেকি, বেলেগ কিবা বেমাৰ হ'ব নেকি, এনেকুৱা ধৰণৰ সংখ্যা ঘৰ মানুহক বহুতে দেখিছোঁ নালাগে কি কি দৰকাৰ আছে কৰিব এনেকুৱা ধৰণৰ কথা কৈ ৰখাই দিয়ে। তো এই ধৰণৰ সজাগতা অহাৰ আহি পৰিছে।
ইয়ার পাছতে রক্তদান শিবিরের দুয়ার মুক্তি করে এডিশনেল ডেপুটি কমিশনার অফ হেলথ বিশ্বজিৎ ফুকনের উপস্থিত থাকা বিশিষ্ট ব্যক্তি সকলে আদিত্য ডায়াগনস্টিক এন্ড হসপিটালের ব্লাড ব্যাংকর ইনচার্জে রক্তদান সম্পর্কে আজির অনুষ্ঠানত ভালেখিনি গুরুত্বপূর্ণ কথা কয়। দিলে যে কিনা বেয়া হয় এটা মনে একটা ভ্রান্ত ধারণা, সাধারণ মানুষ এটা ভয় হয় কি মানে ব্লাড দিলে শরীরের টেস্ট কমে যাব, মর দুর্বলতা হব, বেলেগ বেমার হব, এটা একটা ভুল ধারণা থাকে। কিন্তু ব্লাড দিলে হয় কি এক বোতল ব্লাড দিলে এটা বেশি সময় নালাগে এটা পূর্ণ হবলে, কিন্তু এই এক বোতল ব্লাডে যে সময় তিনজন মানুষের হেল্প হয়। অনুষ্ঠানের শেষত আদিত্য ডায়াগনস্টিক এন্ড হসপিটালের পরিচালন সঞ্চালক ডক্টর নির্মল সাহেবালায় উপস্থিত সকলকে কৃতজ্ঞতা জ্ঞাপন করে অনুষ্ঠানের সামরণি করে। যখন উপস্থিত আছে আর যখন রক্তদান করবলে সকলকে মই আমার আদিত্য হসপিটালের ফলের আমার আন্তরিক ধন্যবাদ জ্ঞাপন করিল, ধন্যবাদ। আজি অনুষ্ঠিত এই রক্তদান শিবিরত প্রায় 30 বোতল রক্ত সংগ্রহ করা হয়। রক্তদান শিবির আর রক্তদানের সজাগতা সম্পর্কে আদিত্য ডায়াগনস্টিক এন্ড হসপিটালে বিভিন্ন সময়ত এনে ধরনের গুরুত্বপূর্ণ পদক্ষেপ গ্রহণ করে আহিছে। নিউজ ডেস্ক রিপোর্ট, অসম আদিত্য। অহা 30 সেপ্টেম্বরত রাজ্যের চিত্রগৃহ সমূহত মুক্তি লাভ করব আন্তঃরাষ্ট্রীয় প্রেক্ষাপটত উজলি উঠা বহু প্রতীক্ষিত অসমীয়া ছবি ব্রিজ। আগন্তুক 30 সেপ্টেম্বরত রাজ্যের চিত্রগৃহ সমূহত মুক্তি লাভ করব আন্তঃরাষ্ট্রীয় প্রেক্ষাপটত উজলি উঠা বহু প্রতীক্ষিত অসমীয়া ছবি ব্রিজে। 2020 চনত 51 সংখ্যক ইন্টারনেশনেল ফিল্ম ফেস্টিভেল অফ ইন্ডিয়াত বঁটা লাভ করা অসমৰ প্রথম আর একমাত্র ছবি হিসাবে খ্যাতি অর্জন করার 68 সংখ্যক রাষ্ট্রীয় চলচ্চিত্র প্রতিযোগিতাত শ্রেষ্ঠ অসমীয়া ছবির রজত কমল বঁটা লাভ করবলে সক্ষম হয়েছিল ছবিখনে। ইয়ার উপরই 2020 চনত ভারতের শ্রেষ্ঠ 10খন কথাছবির ভিতর স্থান লাভ করার ছবিখনের মূল অভিনেত্রী শিবারানী কলিতায় 3টাক শ্রেষ্ঠ অভিনেত্রী বঁটা লাভ করার উপরি পরিচালক কৃপাল কলিতায় লাভ করেছে 2টাক শ্রেষ্ঠ নবাগতা পরিচালকর সন্মান। ছবিগৃহত মুক্তির পূর্বে বিভিন্ন শিতানত 19টাক রাষ্ট্রীয় আর আন্তঃরাষ্ট্রীয় বঁটা লাভ করবলে সক্ষম হওয়া ব্রিজ ছবিখনে দেশে বিদেশে বিভিন্ন সন্মানীয় চলচ্চিত্র মহোৎসবত প্রদর্শিত হয়ে দর্শক সমালোচকর পৰা লাভ করেছে ভূয়সী প্রশংসা। কথা ছবিখনের মুক্তির পূর্বে প্রচারের উদ্দেশ্যে মঙ্গলবারে আবেলি শিবসাগরের ছোৱালী কলেজ প্রেক্ষাগৃহত ছবিখনের কলা কুশলী সহ পরিচালক কৃপাল কলিতায় এক সংবাদমেল সম্বোধন করে এই বিষয়ে অবগত করার সকলোরে সহযোগিতা কামনা করে। ব্রিজের কথা কম বেশি পরিমাণে আপনাদের ইতিমধ্যে গম পাইছে, রাইজে গম পাইছে যে এখন এখন রাষ্ট্রীয় চলচ্চিত্র প্রতিযোগিতা রজত কমল বঁটাপ্রাপ্ত এখন সিনেমা। 68 সংখ্যক যে রাষ্ট্রীয় চলচ্চিত্র প্রতিযোগিতা আছিল তাত আমার এইবার শ্রেষ্ঠ অসমীয় ভাষার ছবির রজত কমল বঁটা পাইছে এই ছবিখনে। প্রায় 46টা আন্তর্জাতিক চলচ্চিত্র মহোৎসবলৈকে গৈছে ছবিখন আর 19টা বঁটা পাইছে। মই আপনাদের জড়িয়ে এটা কথাই কব খুঁজো যে ছবিখনে তেতিয়াহে পূর্ণতা পাব বা তেতিয়াহে সম্পূর্ণ হয়ে উঠিব যেতিয়া দর্শক আহি পেলায় আমার এই ছবিগৃহলৈ আহে আর ছবিখন উপভোগ করে। আর মোর বিশ্বাস আছে যে অসমৰ মানুহে এখন সিনেমা চাবলৈ আহিব আর এখন নিজের সিনেমা আপনাদের নিজের সিনেমা কারণ যিমান পুরস্কার আহিছে বা যতে যিমান চর্চা লাভ করেছে অসমৰ সিনেমা হিসাবে হয়েছে, অসমীয়া সিনেমা হিসাবে হয়েছে। গতি মই ভাবো অসমৰ মানুহে এইখন সিনেমা আদরি লব আর 30 সেপ্টেম্বর প্রায় এই ছবিখন সকল ছবিগৃহত মুক্তি পাব। আমার বহুত আগরপরা একটা পরম্পরা আছিল অসমত যে দুর্গা পূজার সময়ত অসমীয়া সিনেমা মুক্তি পায় আর সেই বহুত দিন ধরে পেলায় অকমান স্থবির হয়ে আসে, কিন্তু মই ভাবিলি যে এইবার সেই স্থবিরতা অকমান আঁতরাই থা যাক আর সেই কারণে এই দুর্গা পূজার সময়তে আমি এই ছবিখন রিলিজ করেছো 30 সেপ্টেম্বর। শিবসাগরের পৰা সৈয়দ মুস্তাকুর রহমানের রিপোর্ট, অসম আদিত্য। আগবাইছো পরবর্তী খবর। অসমৰ 6 জনগোষ্ঠীৰ দীৰ্ঘদিনীয়া দাবীক বঞ্চিত কৰি 5খন ৰাজ্যৰ 12 জনগোষ্ঠীৰ জনজাতিকৰণ কৰাৰ প্ৰতিবাদত অব্যাহত আছে প্ৰতিবাদ। ডিব্ৰুগড়ৰ চকীডিংগিত অৱস্থান ধৰ্মঘটৰে প্ৰতিবাদ সাব্যস্ত কৰে সদৌ চুতীয়া ছাত্ৰ সন্থাই। বুধবাৰে চুতীয়া জনগোষ্ঠীক জনজাতিকৰণ আৰু স্বায়ত্ত শাসন প্ৰদানৰ দাবীত ডিব্ৰুগড়ত সদৌ চুতীয়া ছাত্ৰ সন্থাৰ উত্তাল প্ৰতিবাদ। বিজেপি সরকার হাই হাই, নরেন্দ্র মোদী হাই হাই, হিমন্ত বিশ্ব শর্মা মুর্দাবাদ, জনজাতিকরণ আমাক লাগিবই, অসম সরকার হুঁশিয়ার আদি বিভিন্ন স্লোগানে উত্তাল করে তোলে পরিবেশ। অসমৰ 6 জনগোষ্ঠীৰ দীর্ঘদিনীয়া দাবীক বঞ্চিত করে 5খন ৰাজ্যৰ 12 জনগোষ্ঠীৰ জনজাতিকরণ করার প্রতিবাদত অব্যাহত আছে প্রতিবাদ। বারম্বার সরকারের লগত করা আলোচনার পিছতো
দুমাহৰ ভিতৰত মন্ত্ৰীগোটৰ প্ৰতিবেদন কেন্দ্ৰীয় চৰকাৰলৈ প্ৰেৰণ কৰাৰ প্ৰতিশ্ৰুতি আজি দুবছৰে কাৰ্যকৰী নহল। সেয়েহে পুনৰ অৱস্থান ধৰ্মত কাৰ্যসূচীৰ জৰিয়তে চুতীয়া জনগোষ্ঠীক শীঘ্ৰে জনজাতিকৰণ মৰ্যাদা প্ৰদান কৰাৰ, চুতীয়া জনগোষ্ঠীক স্বায়ত্ত শাসন প্ৰদান কৰাৰ দাবী উত্থাপন কৰে সদৌ অসম চুতীয়া ছাত্ৰ সন্থা ডিব্ৰুগড় জিলা সমিতিয়ে। দুৰ্ভাগ্যজনক কথা, আমি পুনৰবাৰ প্ৰতাৰণাৰ বলি হ'ব লগা হ'ল। সেয়েহে আমি সদৌ অসম চুতীয়া ছাত্ৰ সন্থাই আজি এই অৱস্থান ধৰ্মঘট কাৰ্যসূচীৰ জৰিয়তে আমি চুতীয়াকে ধৰি অসমৰ ছয় জনগোষ্ঠীক শীঘ্ৰেই জনজাতিৰ মৰ্যাদা প্ৰদান কৰা আৰু চুতীয়াসকলক ষষ্ঠ অনুসূচীৰ আধাৰত স্বায়ত্ত শাসন প্ৰদান কৰাৰ দাবীত আমি এই কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ। আৰু যদিহে শীঘ্ৰে আমাৰ এই দাবী পূৰণ নকৰে তেন্তে আমি বিজেপি বিৰোধী স্থিতি গ্ৰহণ কৰিবৰ কাৰণে বাধ্য হ'ম। অসম আদিত্য, ডিব্ৰুগড়। আগবঢ়াইছোঁ অন্তিম দি খবৰ। লখিমপুৰ জিলা সন্মিলিত খ্ৰীষ্টান সমাজৰ সৌজন্যত খ্ৰীষ্টান ধৰ্মাৱলম্বী লোকসকলক অপমানসূচক মন্তব্য আৰু হত্যাৰ অভিযোগৰ প্ৰতিবাদত জিলা উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখত দুঘণ্টীয়া অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰে। লখিমপুৰ জিলা সন্মিলিত খ্ৰীষ্টান সমাজৰ সৌজন্যত খ্ৰীষ্টান ধৰ্মাৱলম্বী লোকসকলক অপমানসূচক মন্তব্য আৰু হত্যাৰ অভিযোগৰ প্ৰতিবাদত জিলা উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখত দুঘণ্টীয়া অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰে। জানিব পৰা মতে যোৱা তিনি তাৰিখে এজন অসমীয়া হিন্দু যুৱকে এগৰাকী খ্ৰীষ্টান ছোৱালী বিয়া কৰাইছিল, কিন্তু ছোৱালীগৰাকীৰ বয়স কম হোৱা বাবে উভতাই লৈ যায়। ইয়াৰ পাছতে ৰহস্যজনকভাৱে কয়লামাৰী বাগানত যুৱকজনৰ মৃতদেহ উদ্ধাৰ হয়। তাকে কোনো তৃতীয় পক্ষই সাম্প্ৰদায়িক ৰূপ দিয়াৰ চেষ্টা চলাই আছে। সেয়েহে অঞ্চলটোত এক উত্তেজনাই বিৰাজ কৰিছে। লখিমপুৰ জিলা সন্মিলিত খ্ৰীষ্টান সমাজে উক্ত ঘটনা উচ্চ ন্যায়ালয়ৰ অৱসৰপ্ৰাপ্ত ন্যায়াধীশৰ দ্বাৰা ক্ষিপ্ৰ তদন্ত আৰু ঘটনাৰ লগত জড়িত প্ৰকৃত অপৰাধীক কৰায়ত্ত কৰি কঠোৰতম শাস্তি প্ৰদানৰ দাবী কৰে। আমি যি বিকি বিশাল হত্যাকাণ্ড সেইটো ইতিমধ্যে গম পাইছোঁ, আৰু এইটো বিকি বিশাল হত্যাকাণ্ডত যোনটো নেকি প্ৰকৃত অপৰাধী আমি তেখেতক আমি প্ৰশাসনক অনুৰোধ জনাইছোঁ যে এইটো বিষয়ে উচিত তদন্ত কৰক। উচ্চতম ন্যায়ালয়ৰ অৱসৰপ্ৰাপ্ত ন্যায়াধীশৰ দ্বাৰা এই ঘটনাৰ প্ৰকৃত তদন্ত হ'ব লাগে আমি বিচাৰোঁ। আৰু যোনটো নেকি আমাৰ এতিয়া বিশৃংখলতাৰ সৃষ্টি হৈছে, এক আমি আমাৰ যোনটো নিজত আগতে ভাই ভাই একেলগে আছিলোঁ, আমাৰ আদিবাসীসকলৰ মাজত যোনটো ভাতৃত্ববোধ আছিলে সেইটো ইতিমধ্যে নাইকিয়া হ'বলৈ ধৰিছে, আৰু এইটো আমাৰ খ্ৰীষ্টান সমাজৰ লোকসকলক এক মানে অলপ বেলেগ চকুৰে চাবলগীয়া হৈছে, মানুহবিলাকে চাইছে এইটো যাতে নহওক। অপপ্ৰচাৰ যিটো চলাইছে এইটো আমি প্ৰশাসনক অনুৰোধ জনাইছোঁ, যোনবিলাকে ছ'চিয়েল মিডিয়াৰ যোগেদি যোনটো খ্ৰীষ্টানসকলৰ মাজত এক অপপ্ৰচাৰ চলাইছে এইটো সম্পূৰ্ণৰূপে বন্ধ হ'ব লাগে আৰু তেওঁবিলাকক উচিত আইনীগত ব্যৱস্থা ল'ব লাগে বুলি আমি প্ৰশাসনক অনুৰোধ জনাইছোঁ। আৰু যোনবিলাক এই ঘটনাৰ লগত বিনা দোষী, তেওঁলোকে একো দোষী কৰা নাই, নিৰ্দোষীসকলক বিনা চৰ্তে মুক্তি দিবলৈ আমি অনুৰোধ জনাইছোঁ। লখিমপুৰৰ পৰা ৰাহাদুদ্দিন আহমেদৰ ৰিপৰ্ট, অসম আদিত্য। প্ৰিয় দৰ্শক, আজিৰ সন্ধিয়াৰ বাতৰি ইমানেই। অধিক খবৰৰ বাবে চাই থাকিব অসম আদিত্য। নমস্কাৰ।